মানে মাটি পাবলে না ইয়াৰ অকল সব পোকা আৰু পাথৰ এবিলাক ডাঙৰ ডাঙৰ পাথৰ দেখিছ না এবিলাক পাথৰ এটা হিলগুটি তো আমি কি কৰিলো মানে টেংকেটা আমি মানে সফা কৰিছিলো তো তাত মানুহ ভৰি ধৰা মাটিটো মানে টেংকিটো পানী হৈ গুচি গৈছিলে তো মাটিখিনি আমি এদিন কি কৰিলো লগত টুলটুল গগৈ আছিলে আৰু দুজনে মাটিটো কি কৰিলো আনি পেলাই ইয়াৰ ওপৰত ভাবিলো আমি চব্জি টব্জিবিলাক কিনি আনো যিবিলাক পকা পকি যায় তাৰ গুটিকিটোহেঁত মানে আনি পেলাই আমি ইয়াক পচাই দিবলৈ ধৰিলোঁ এনেকৈ পচাওঁতে পচাওঁতে প্ৰত্যেক ভিতৰত গুটি আনি তো বন্ধুসকল এয়াই হৈছে আমাৰ সম্পূৰ্ণ খেতিৰ কিছু দৃশ্য এয়াও চাওক এনেকুৱা চিষ্টেমেটিকত আমি ওপৰৰ ৰছী বান্ধি চাম কাটি দিছোঁ বগাবলৈ ৰঙালাও চব বগাবলৈ আমি চব সুবিধাজনক কৰি দিছোঁ তো আৰু খেতি কৰিবলৈ আমাৰ অলপ মন আছে যদিও আমি এতিয়া সঁচটো পোৱা নাই অসমৰ পৰা যিহেতু মগাইছোঁ অসমৰ পৰা যুৱকসকল বৰ্তমান অহা নাই আহিলে আমি ভোটজলকীয়া গুটি পাম বুলি আশা ৰাখিছোঁ তো আমি সম্পূৰ্ণ ভোটজলকীয়াৰ কাৰণে প্ৰস্তুত হৈ আছোঁ কেনেকুৱা চিষ্টেমত গুটিটো পঠাব লাগিব কেনেকুৱা চিষ্টেমত কেনেকুৱা আহাৰ যোগান ধৰিব লাগিব পানী যোগান ধৰিব লাগিব গোটেই প্লেনিংটো আমি কৰি থোৱা আছে তো ভোটজলকীয়া নিশ্চয় খেতিটোত আমি সফল হ'ব পাৰিম বুলি ভাবি আছোঁ অসমীয়া খেতি বৰ্তমান যিহেতুকে কৰ্ণাটকত আমি অসমীয়া খেতি কৰি আছোঁ আপোনালোকে চাওক যদিও আমাৰ অসমীয়া কোনোবা যুৱকে মোৰ ভিডিঅ'টো চাই আছে এনেকুৱা চিষ্টেমত আপোনালোকৰ ৰুমৰ পিছফালে যদি খালী জেগা আছে আপোনালোকে কৰিব পাৰে বস্তা বা কিছুমান তাপত কিছুমান থাৰ্মকল বক্সত মাটি ভৰাই আপোনালোকে খেতি কৰিব পাৰে তো বহুতো খেতি কৰা চিষ্টেমেটিক আছে আপোনালোকে যদি গাঁৱত খেতি কৰা প্ৰকৃততে যুৱ হয় তো নিশ্চয় আপোনালোকে ইয়াতো খেতি কৰিব বুলি আমি ভাবোঁ তো কিনি খোৱাতকৈ আমি যদি ৰুমৰ পিছফালে খালী জেগাত খেতি কৰি খাওঁ নিশ্চয় আমাৰ কাৰণে সুবিধাজনক বুলি মই ভাবোঁ তো আপোনালোকে কি ভাবে মই নাজানো প্ৰায় আমি কেইবাবিধো এতিয়ালৈকে নিজে খেতি কৰি নিজ হাতে খালোঁ বহুত টেষ্টি তো পইচা দি এইটো মৌচুমী টেঙা পুলি চক বন্ধ হ'ল এইটো মৌচুমী টেঙা পুলি বৰ্তমান ইমানটো হৈছেগৈ আৰু বেছিদিন হোৱা নাই গুটিটো গজা আৰু বাকী আছে বহুত বাকী আছে তো একেবাৰে দুখৰ কথাটো হ'ল এইটো বিলাহী শুকাই গৈছে সেইকাৰণে শুকাইছে বৰ্তমানলৈকে গম পোৱা নাই এইফালে গজি আছে এইবিলাক বিলাহী গুটি গজি আছে এইবিলাক অমিতা পুলি গজি আছে ফেচবিন কালি মই এটা বহুত ডাঙৰ ডাঙৰ প্ৰগ্ৰাম কৰিলোঁ পানী দিছিলোঁ বোকা পানী তো বোকা পানী দিওঁতে এইজোপা ফেচবিন দেখিছিলে খুজিলে কঁকাল ভাগি গ'ল মানে কঁকালটো ভাগি থাকিলে শুই থাকিলে তাৰপিছতে এতিয়া হ'লে এইজোপা হৈছে কাকিয়ল কেৰেলা ধামাকা তো এইফালে আছে মানে অকল খুতৰা খুতৰা এইজোপা এজোপা আছে এইফালে শুকাই গৈছে শুকাই নহয় ফুলি গৈছে এইজোপা হৈছে ঠাইতে আছে এজোপা বৃহত্তৰ আকাৰৰ মানে 32 ইঞ্চি গোলাই কুঁহিয়া ফেণ্টাষ্টিক অমিতা হৈছে এজোপা এজোপা নহয় দুজোপা আপোনালোকক লাগিলে একদম মোক হোৱাটছআপত আপোনালোকে কণ্টেক্ট কৰিব পাৰে ফেচবুকত কণ্টেক্ট কৰিব পাৰে আৰু ইউটিউবতো আপোনালোকে কমেণ্টত জনাব পাৰে আপোনালোকে মোক জনাব আপোনালোকৰ কৰ্ণাটকৰ অসমীয়া খেতি মই অসমত খুৱাবলৈ চেষ্টা কৰিম স্পীড কুৰিয়াৰ কৰি দিম মোৰ টেনশ্যন ৰঙালাও লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে ৰঙালাও আপোনাৰ কলি পেলোৱা নাই কলি পেলালে আপোনালোকক মই দেখুৱাম চক এ টু জেড দেখাই আছো একদম এ টু জেড দেখাম আপোনালোকক খেতি গুই ৰঙালাও গুৰিত দেখিছে নাই কেনেকুৱা জাবৰ জোঠৰ মাটি এভৰিথিং দিয়া হৈছে মানে যি হাঁহ লাগে মানে পুৰৈ শাকৰ পাত চক পুৰৈ শাকৰ পাতৰ ৰং চক কেনেকুৱা সেউজীয়া তো এইফালে আছে আমাৰ এইজোপা ধুন্দুলি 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 পাত চক ৰঙলা পাত চক এফাল এফাল একেবাৰে তো চক একদম আপোনাৰ অসমীয়া চিষ্টেমেটিকত খেতি কৰি আছোঁ মানে কৰ্ণাটকত আপোনালোকে ভাবক অসমীয়া ল'ৰাই কি কৰিব নোৱাৰে তো ইচ্ছা হ'লে আকাশতো চাং পাতি দিব পাৰে তো বন্ধুসকলে এইজোপা কুঁহিয়াৰ চক এইজোপা কুঁহিয়াৰ আমি কোনোবাই পেলাই দিছিলে আগটো পেলাই দিওঁতে আমি আনি পেলাই ৰুই থৈছিলোঁ ৰুই থওঁতে বৰ্তমান ইয়ালৈকে হৈছেগৈ দুজোপা হৈছিলোঁ আৰু এইজোপা ভাগি থাকিলে তো অমিতা কেইজোপা চেহে কেনেকুৱা হৈছে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব বৰ্তমান ইয়াত দুজোপা আছে আৰু সৰু সৰু পুলি গজি আছে তো বন্ধুসকল বন্ধুসকল চাওক এইটো মৌচুমী টেঙা পুলি তো মৌচুমী টেঙা পুলি কিনাৰতে এটা আছে অমিতা পুলি তো এইবিলাক চাওক আমি খেতি কৰি আছোঁ একদম আপোনালোকক এইটো যেন দেখাইছোঁ বিলাহী খেতি কৰিছোঁ বিলাহী লাগিছে চাওক এইটো বিলাহী এটা লাগিছে ইয়াত বিলাহী আছে অমিতা আছে ধুন্দুলি আছে তো এইফালে আছে ৰঙালাও আছে তো আৰু বহুতো কিবাকিবি আছে আপোনালোকক দেখুৱাই ফুল কেমিকেল ৰেডিমেড হৈ যা you
এছাও কেবলে কিমান ধুনে গেল মানে সাং বনাই দিয়া আছে সাং মানে ইয়াত বা নাই না বাহ আগলি নাই তো তো আমি কি কইম আমি ভাবিলো যে রসি রসি এখন জাল গুঠা তো যখন জালত নেকি সবজি কিছু বা বগাব পারে তো আমি এটা প্ল্যানিং করে পেলানি অলরেডি জালনা বান্ধি দিলো ওপর ধুনিয়াকে বগাই আছে তো সুন্দরকে আমার মানে তিনিজন মানুষে খাবলে হয়ে যায় একচুয়ালি খাবলে হওয়া নাই আমি খামে কিন্তু বই শাক তো আমি খাই আছো ফাইনালি বই শাকটো খাই থকা হৈছে এইফালে এজোপা আপোনাৰ বহুত ডাঙৰ খুতৰা এজোপা মানে আপোনালোকক দেখাই আছোঁ চাব এইজোপা খুতৰা হয় নিৰ্বাচক ডাঙৰ খুতৰা এজোপা মানে কি হৈ গ'ল গুটি লাগি পেলাই ফুলিলে ফুলিলে ফুলি পেলাই গুটি লাগিলে সৰিব এতিয়া ইয়াতে কাৰণ সৰি যোৱাৰ লগে লগে আৰু বেলেগ বেলেগ মানে পিছত গুটি গজিব এইজোপা এজোপা খুতৰা তো কোনোসকল যদি মোৰ কিবা কথাবিলাক কওঁতে ভুল হৈছে তো কমেণ্ট ছেকশ্যনত আপোনালোকে কমেণ্ট কৰি মোক জনাই দিব তো ফাইনেলি মই ইউটিউব জেগাডোখৰলৈ মই প্ৰথম আহিছোঁ তো ভুলটো অনিবাৰ্য ভুলটো স্বাভাৱিক তো আপোনালোকে কমেণ্ট ছেকশ্যনত মোৰ কমেণ্টবিলাক ভুলবিলাক সোধাৰণি কৰিবলৈ কৈ দিব তো মই চেষ্টা কৰিম তো আপোনালোকক মই আমি যিহেতুকে কাম কৰা মানুহ গতিকে বহিৰাজ্যত থাকি আমি কি কৰি আছোঁ ইয়াত তো অসমৰ ৰাইজে দেখাটো পাব লাগিব তো দেখা পাব লাগিব তো আপোনালোকৰ পৰা দিহা পৰামৰ্শ ল'ব লাগিব আমি তো তেতিয়াহে জানিম তো যদি আমি নকওঁ তো আপোনালোকে যদি আমাক কথাবিলাক নকয় বা নিশিকায় তো আমি কেনেকৈ শিকিম ঠিক আছে বন্ধুসকল এয়া চক আপোনালোকক দেখাই আছোঁ এইখন ৰঙালাও একদম ধামাকা খোৱাব বুলি কৈছোঁ মানে ৰঙালাও পাত চক তো কয় নহয় বোলে কি কিবা এটা আছে ন অসমীয়া ভাষাত কিবা ডাকৰ বচন নে কিবা এটা কয় বোলে যি মূলা বাঢ়ে দুপাততে চিন তো এতিয়া মই কৈ আছোঁ যি ৰঙালাও বাঢ়ে এয়া পাততে চিন চাওক যি ৰঙালাও বাঢ়ে পাততে চিন এয়া যি জলকীয়া গজে তাৰ চেহাতে চিন আৰু যি ধুন্দুলি বাঢ়ে ইয়াৰ গা গছডালতে চিন তো চাওক বন্ধুসকল এনেদৰে আপোনালোকেও খেতি কৰিবলৈ শিকক তো বন্ধুসকল মই আজি আপোনালোকৰ সাংঘাতিক বস্তু মানে এইকেইটা কথা কৈছিলোঁ চাওক এইজোপা মানে কি আপোনাৰ বহিৰাজ্যত অসমীয়া ল'ৰাই অসমীয়াগিৰি কেনেকৈ কৰে তো আমি খেতি কৰিছোঁ তো খেতি কৰা কিছু দৃষ্টাংশ আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ তো ইয়াত কি কি আছে মই তাৰ এইটো যেতিয়া আপোনালোকক ক'বলৈ চেষ্টা কৰিম আপোনালোকে অকণ স্কেন নকৰাকৈ ভিডিঅ'টো চাই যাব তো এই খুঁটাটো দেখিছে নহয় এই খুঁটাটো নাম বুলি আমি এটা দিছোঁ ধুন্দুলি এইটো ধুন্দুলি ইয়াত বগাই গৈ আছে দেখিছে আপুনি তো এইবোৰ দেখিছে নহয় এইবিলাক খুতৰা এইজোপা কি ধুনীয়াকৈ খুতৰা তো ইয়াৰ মাটিবিলাক ৰঙা ৰঙা হয় চাওক ইয়াৰ সাৰুৱা হয় মাটিবিলাক তো এইফালে আছে চাওক এইবিলাক আছে অমিতা দুজোপা অমিতা আছে অমিতা আমি পুলি ৰোৱা নাছিলোঁ অমিতাটো আমি গুটি পচাইছিলোঁ তো পকা অমিতা এটা কিনি আনি পেলাইনি গুটি পচাই আমি ইয়াত দি দিছিলোঁ তো মোৰ লগত আৰু দুজন বন্ধু আছে আৰু বিশেষকৈ এজন হৈছে তুলতুল গগৈ তেওঁ এজন বিখ্যাত খেতিয়ক গাঁৱত তো ইয়াৰ চক কুঁহিয়া এডাল এইটো চক কুঁহিয়া এজোপা কুঁহিয়া আছে তো এইফালে আপোনাৰ সাংঘাতিক বস্তু দেখা পাব এইজোপা আপোনাৰ আছে বৰবিলাহী এইজোপা বৰবিলাহী তো এইজোপা ৰঙালাও এইজোপা ৰঙালাও তাৰ মাজতে আছে এইজোপা জলকীয়া ঠিক আছে এইজোপা জাপি জলকীয়া তো ইয়াত আছে আৰু এটা আছে লগতে আপোনালোকে চাওক এইজোপা হ'ল দেখিছেনে এইজোপা কি দেখিছেনে এইজোপা হৈছে পুৰৈ শাক যদি কোনোবাই চিনি পাইছে তো কমেণ্ট ছেকশ্যনত মোক কমেণ্ট কৰি জনাব তো এইজোপা হৈছে চব গা গছডাল কেনেকুৱা শকত এইজোপা হৈছে পুৰৈ শাক তো এই পাতবিলাক যে দেখিছে এইবিলাক ধুন্দুলি পাত ধুন্দুলিটো আমাৰ অসমৰ নিচিনা ইয়াত ধুন্দুলি নহয় একচুৱেলি ইয়াত বগা বগা কুটা কুটা মানে তো ফাইনেলি আৰু এইফালে চাওক মানে কি এইফালে আপোনাৰ সুবিধা কৰি দিয়া হৈছে বগাবলৈ মানে ফালে দুটা ধৰক খুটা আছে নাইকলৰ পাত চাইকলৰ পাত যেতিয়া যাব ওচৰত পেলাই দিয়া হৈছে বহুত ধুনীয়াকৈ লহ পৰকৈ ওপৰলৈ বগাই গৈছে তো তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানতে মই সমাপ্তি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু একেবাৰে নাপাহৰিব বিপুল গোহাঁই ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিবলৈ আৰু এনেকুৱা নতুন নতুন ভিডিঅ' কিছু বনাবলৈ আপোনালোকক মই চেষ্টা কৰিম তো আপোনালোকে চাই যাব বিপুল গোহাঁই ইউটিউব চেনেল বাই।